এতিয়া বাৰু বৰ্তমান কিমান মানে তোমাৰ মতে কিমান দি আছে মহটো? নাই এতিয়া মানে বেপাৰীক দেখুৱা নাই, কাকো দেখুৱা নাই। হলেও এতিয়া কিমান মান হব? এতিয়া কিমান দাম? 1,60,000-70,000 মান পাম চাগে। আৰু মানে লাভ আছে, মহ পুহিলে হয়তো লাভ হয় অলপ। এই বিষয়ে অকণমান অকণমান কথা কৈ দিব নেকি? মহ পুহিলে লাভ হয়, যোনে ঘাঁহ চাহ কিনি খুৱাব কাটি খুৱাব পাৰে, মানে যোনে মহ ৰাখি পথাৰত লৈ যায় ৰাখিব পাৰে, তেওঁলোকৰ কাৰণে মহ পুহিলে লাভ আছে। যিহেতু মই এতিয়া গম পায় অকণমান অসুবিধা, মই পথাৰত যাই পেলাই ধৰি লওক মহ চৰাই ৰাখিবলৈ বহুত অশান্তি হয়, কষ্ট হয়, আৰু যিহেতু মোৰ বেলেগ কামো কৰিবলগীয়া থাকে। গতিকে চিনি পায় চবেই নন্দডেগাৰ মানে কাজিৰঙা যি জখলা মাছ এটা সুঁতি আছে, মহৰ সুঁতি, সেই সুঁতিৰ পৰা আনিছোঁ এইটো পোৱালি, আৰু এইটো নগাঁৱৰ পৰা আনিছিলোঁ। তো এনেকৈ ৰাখি আছোঁ এতিয়া আৰু, আজি 1.5 বছৰমান হ'ল ৰাখি থকা। তো হাই ভিউৱান আৰ বি ব্লগলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। মানে এইকেইদিন মহৰ ভিডিঅ' বনাই আছোঁ আৰু মহৰ ভিডিঅ' মানে ৰাইজে কমেণ্ট কৰি সুধি থাকে যে মহৰ ভিডিঅ' লাগে, মহৰ ভিডিঅ' লাগে, আৰু সেইকাৰণে আজি বিকমো তাত আহিছোঁ। আৰু বিকমো ঘৰ আপোনালোকে আগতে দেখা পাইছেনে নাই নাজানো, কিন্তু আজি বিকমো ঘৰ দেখুৱাই দিম। আৰু মহটো বাৰু ইয়াতে ঘৰতে বান্ধি ৰাখিছে, আৰু বিকমো এইমাত্ৰ আহিছে বাইক লৈ পেলাই, আৰু বিকমোক লগ পালোঁ, বহুত ভাল ভাগ্য আছিলে। আৰু একচুৱেলি বিকমোক লগ পোৱা নাযায়, বহুত ব্যস্ত মানুহ, আৰু আজি ভাগ্য ভাল লগ পালোঁ। আৰু বিকমো মোৰ লগতে আছে, বিকমোক দুটামান কথা সুধিম, মহটো কেনেকৈ ৰাখিছে, কি খুৱাই ৰাখিছে, আৰু মহটো আগতকৈ কিমান ডাঙৰ হৈছে। আপোনালোকে দেখা পাইছিলে বহুত সৰু থাকোঁতে সি মহটো কিনিছিলে, আৰু কিনি পেলাই বহুতকেইখন খেলত যুঁজাইছেও, কিন্তু মহটো হাৰ মানাবিধৰ মহ নহয়, যিহেতু কাজিৰঙা ওচৰে পাজৰে পৰা কিনি আনিছিলে মহটো। আৰু আজি সেয়েহে মই ভাবিলোঁ কি বিকমোৰ ওচৰত আহোঁ আৰু আহি পেলাই বিকমো লগ কৰোঁ আৰু মহটো দেখুৱাই দিওঁ ধুনীয়াকৈ। আৰু বেক কেমেৰা দেখা পাইছে বিকমো আছে, আৰু বিকমোৰ লগত দুটা মহ আছে দেখা পাইছে, আগত যুঁজাইছিলে, আৰু এইটো পোৱালি ন, মানে বিকমো যিহেতু বহুত বয়সীয়াল মানুহ নহয়, একেলগে হ'ব কিজানি, গতিকে মই আপুনি বুলি নকওঁ, বিকমো বুলিয়ে ক'ম। মহ দুটা ক'ৰ পৰা আনিছিলে? এইটোতো মই আনিছিলোঁ নগাঁৱৰ পৰা, নগাঁৱৰ পৰা ন, আৰু ইটো পোৱালি মই আনিছোঁ মানে জখলা বান্ধা, জখলা বান্ধা নন্দডেকা সুঁতিৰ পৰা। তেওঁলোকে চিনি পায় চবেই নন্দডেকাৰ মানে কাজিৰঙা যি জখলা বান্ধাৰ এটা সুঁতি আছে, মহৰ সুঁতি, সেই সুঁতিৰ পৰা আনিছোঁ এইটো পোৱালি, আৰু এইটো নগাঁৱৰ পৰা আনিছিলোঁ। তো এনেকৈ ৰাখি আছোঁ এতিয়া আৰু, আজি 1.5 বছৰমান হ'ল ৰাখি থকা। আচ্ছা এই মহ দুটা কি খুৱাই ৰাখিছে এতিয়া বৰ্তমান? সিহঁতক এতিয়া ঘাঁহে খুৱাই ৰাখি আছো, আৰু দলে আমি মিক্স এইবিলাকে কিনি আনি খুৱাই আছো আৰু সিহঁতক। আৰু দানা পানী? দানা পানী এতিয়া একো খোৱা নাই, এতিয়া অনলি পানীয়ে খাই আছে, কেৱল পানী, পানীয়ে। আৰু দিনটোত কিমান খৰচ হয় বাৰু? এই দিনটো খৰচ বুলি ক'লে মোৰ দুটা মহ যায়, দুটা মহ 450 টকা কিবা খৰচ হয় আৰু, 450 টকা খৰচ হয় ন। আচ্ছা মহটো প্ৰথমতে আপুনি কিমানৰ, আপুনি আকৌ আপুনি আহিছে বাৰু, মহটো কিমানত কিনি আনিছিলে? মহটো মই ডাঙৰ মহটো আনিছিলোঁ 1,30,000 দি কিনি পেলাই, আৰু পোৱালিটো আনিছিলোঁ মই 50,000। পোৱালিটো দেখুৱাই দিছোঁ, পোৱালিটো এতিয়া কিমানখিনি ডাঙৰ হৈছে বাৰু? এতিয়া পোৱালিটো আনোতে মই অদাঁত আছিলে, মানে দাঁত তাৰ ভাঙাই নাছিলে, গাখীৰ খোৱা দাঁত আছিলে, আৰু এতিয়া পোৱালিটো দুদাঁত হৈছে, মানে দাঁত নাই নতুনকৈ ফুলিছে আৰু, দাঁত পৰি গৈছে তাৰ, দাঁত গজিব পৰা নাই, তো দুদাঁত বুলিয়ে কৈছোঁ আৰু। আৰু ডাঙৰটো কেইদাঁত হৈছে? ডাঙৰটো দাঁতি উঠিছে, দাঁতি উঠিলে ন, এইবাৰ উঠিছে। হয় যোৱাবাৰ মই আনোতে মানে কানিবিয় বুলি যে কয়, কানিবিয় আছিলে, এইবাৰ দাঁতি উঠিছে আৰু। আৰু যোৱাবাৰ যুঁজাইছিলে বোলে? যোৱাবাৰ যুঁজাইছিলোঁ, মানে 2024ত ন, 24ত যুঁজাইছিলোঁ। কেইখন খেলত যুঁজাইছিলে? মই এটা 5খন খেলত যুঁজাইছিলোঁ। আৰু জিকিছে কেইখন খেলত? 4খন খেল জিকিছে, 1খন হাৰিছে। মানে ফাৰ্ষ্ট প্ৰাইজো পাইছে? নাই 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 ন, বহুত কম সময় যুঁজিছে, মানে প্ৰথম যিহেতু যুঁজিছে ন, গতিকে আগলে আৰু চেষ্টা থাকিব বাৰু ভালকৈ যুঁজো, আগলে এবাৰ যুঁজাম আৰু কি হয়। আৰু কেইদাঁত হৈছিলে বুলি কৈছিলে? দাঁতি উঠিছে, দাঁতি উঠিছে ন, মানে আন্দাত হৈছে, আন্দাত হৈছে, মানে এতিয়া গৰলীয়া হৈ গ'ল, গৰলীয়া হৈ, এবাৰ ৰক্ষা নাই, একদম 2025ৰ যুদ্ধত মানে দেখা পাম, দেখা পাব, ক'ত ক'ত লৈ যাব বাৰু? আমাৰ ইয়াতে ফাৰ্ষ্ট 3 তাৰিখে হয়, তাত ওলাম, আৰু পিছত কি হয় দেখা যায় থাকিব আৰু ক'ত ক'ত নিওঁ। আৰু 1,50,000 টকা কিনি আনিছিলে নহয় মহটো? নাই 1,30,000, 1,30,000। আৰু এতিয়া বাৰু বৰ্তমান কিমান মানে তোমাৰ মতে কিমান দি আছে মহটো? নাই এতিয়া মানে বেপাৰীক দেখুৱা নাই, কাকো দেখুৱা নাই। হলেও এতিয়া কিমান মান হ'ব? এতিয়া কিমান দাম? 1,60,000-70,000 মান পাম চাগে আৰু, মানে লাভ আছে, মহ পুহিলে হয়তো লাভ হয় অলপ। এই বিষয়ে অকণমান অকণমান কথা কৈ দিব নেকি? মহ পুহিলে লাভ হয়, যোনে ঘাঁহ চাহ কিনি খুৱাব কাটি খুৱাব পাৰে, মানে যোনে মহ ৰাখি পথাৰত লৈ যায় ৰাখিব পাৰে, তেওঁলোকৰ কাৰণে মহ পুহিলে লাভ আছে। যিহেতু মই এতিয়া গম পায় অকণমান অসুবিধা, মই পথাৰত যাই পেলাই ধৰি লওক মহ চৰাই ৰাখিবলৈ বহুত অশান্তি হয়, কষ্ট হয়, আৰু যিহেতু মোৰ বেলেগ কামো কৰিবলগীয়া থাকে, সেইকাৰণে মানে মহ মোৰ ফালৰ পৰা চাব গ'লে একো প্ৰফিট নাই,
কারণ মানে মহক ঘাঁহ কিনে খুব পেলা যদি রাখি হিসাব করে চাইছো প্রফিট তো উল্টাকে উল্টাকে পকেটের পর খরচে আছে বছর তথাপিও রাইজর কারণে চখ করছো যেটা তো সেই কারণে রাখি চেষ্টা করে আছো লাভ লোকসানের কথা বাদ দি পেলা আর বিকময় বেলে কামও করে মহ বাহিয়া কি কাম করে অলপ কই দিবেন না বেলে কি কাম আর কম্পিউটার দোকান আছে কম্পিউটার আছে কত আছে ইয়াতে রেস্ট অফিস আছে আগতে সাইল আছে ইয়াতে আচ্ছা এটা মহটো এবার দেখাই দিছো আর রাইজ দেখা পাইছে এটা হচ্ছে বিকম মহটো এটা গরলিয়া হল মহটো আর এবার যুজত দেখা পাব মহটো যুজ খুব ধুনিয়া যুজে মহটো যদিও ফাইস ফাইস পোৱা নাই কিন্তু তথাপিও একদম যুজত তারমানে হা নামানে পুরা যুঁজি পেলাইহে ওলাই আহে আর সব মহটো একদম পুরা গরলিয়া হয়ে আছে আর খিং সব বহিয়া খিং বনায় রাখিছে এবার যুজত দেখা পাম সকলে দেখা পাব আর এইটো হচ্ছে পোয়ালিটো দেখা পাইছে দুদাত হয়েছে আর ইও বনি আছে লাহে লাহে সব লাহে লাহে ইও ডাঙর হয়ে আছে বারো তোমাক ধন্যবাদ জানাইছো 2025 যুজত আকো লগ পাম ভিডিও সিডিও বনাইছনে নাই ভিডিও সিডিও মানে কেদিনমান আগত তা বনাইছিল আর এই দিনতে যাম মই ভিডিও বনাবলে এফালে মহ যাম আর মহ ভিডিও বনাম তো পাই আছে আর কেদিনমান সব মু দশক রাইজক মানে তুমি অলপ কই দিয়া যাতে মহ ভিডিও বাহিও আর বেলেগ ভিডিও চাই কারণ মো অকল মহ ভিডিও নয় সব ভিডিও দিও এটো যে সব ভিডিও দিও কিন্তু মহ ভিডিও বেশিকে চাই কিন্তু বেলেগ ভিডিও মানে কমকে চাই অলপ কই দিবা নাকি মানে আমি তো সবে মই যেহেতু মহ ভিডিও বনাও না মহ ভিডিও বনালেও কষ্ট হয় আর বেলেগ ভিডিও বনালেও কষ্ট হয় গতিকে বেলেগ ভিডিও বিলাকও আছে গৈ পেলাই চ্যানেলত চাব পারে ধুনিয়াকে তো গম পালে নহয় তার বেলেগ ভিডিও বিলাক নচলে বলে কৈছে তো সব ভিডিওতে চাবলে চেষ্টা করব আপনাদের সব ভিডিও এইবিলাক ভিডিও যেন চাই বেলেগ ভিডিও চাবলে সবে মানে চাই সহায় জানাব তো এখিনিয়ে কৈছো মই ঠিক আছে বিগমলে ধন্যবাদ থাকিল আর আগন্তক যুজত বিগমক পুনৰ লগ পাম আর আজিলে ভিডিওটো এখিনিতে সামৰণি মাৰিছো আর বিগম দেখা পাইছে আর ধুনিয়াকে আগন্তক দিনত মানে 2025 আকৌ বিগমক লগ পাম খেলপথাৰত মহ যুজৰ পথাৰত আর মহটো ধুনিয়াকে যুজাব লৈ যাব আর আমি সকলোৱে উপভোগ কৰিম লগ পাইছো আন এটা ধামাকা ভিডিওতে বাই।